লাষ্ট ক্লাছত আমি 5 নম্বৰলৈকে কৰিছিলোঁ, তো আজি 6 নম্বৰৰ পৰা ষ্টাৰ্ট হ'ল। তো অলপ মন লগাই চাবা কি কৰাই আছো, ঠিক আছে? তো প্ৰথমত চোৱা 6 নম্বৰ কুৱেশ্যনত কি দিয়া আছে। দিয়া আছে চেক ৱেডাৰ -150 ইজ এ টাৰ্ম অফ দ্য এপি দিছ। তাৰমানে হ'ল এটা এপি দিয়া আছে। এটা কি দিয়া আছে? এপি, এটা সমান্তৰ প্ৰগতি দিয়া আছে 11, 8, 5, 2। এই যে সমান্তৰ প্ৰগতি দিয়া আছে, ইয়াৰ কিবা এটা পদ -150 হ'ব পাৰে নেকি? তাৰমানে হ'ল এই যে এপি টু যে আছে, ইয়াৰ ভিতৰত -150 হ'ব পাৰে নেকি? যেনেকৈ ইয়াতে 11 এটা পদ, 8 এটা পদ, 5 এটা পদ, চিমিলাৰলি এই -150 ইয়াৰ ভিতৰত কিবা এটা পদ হ'ব পাৰে নেকি, এইটো কুৱেশ্যনত ওলাব দিছে, ঠিক আছে? তাৰপিছত আমি কেনেকৈ কৰিম, তো প্ৰথমত আমি লিখিম ইয়াতে প্ৰথম পদ কি। প্ৰথম পদ মানে যিটো প্ৰথমত থাকিব, তো প্ৰথমত এ আছে, এ মানে 11, ঠিক আছে? নেক্সট হ'লে আমি কি লিখিম, সাধাৰণ। সাধাৰণ মানে কি, এইটোৰ পৰা এইটো মাইনাছ কৰিব লাগে, তো 8 - 11 কি হ'ব, -3। তেতিয়া আমাক ওলাব দিছে এই -150 কিবা পদ হ'ব পাৰে নেকি। তো আমি ধৰি ল'ম যে এইটো এই এপিটোৰ এনতম পদ, আমি ধৰি ল'ম এইটো এই এপিটোৰ কিমানতম পদ, এনতম পদ। সেইকাৰণে আমি লিখিম যে ধৰো -150 ইজ এ এন এক টাৰ্ম অফ দ্য গিভেন এপি। তাৰমানে হ'ল এই -150 এপিটোৰ এনতম পদ আমি ধৰি লৈছোঁ। আৰু এনতম পদ মানে কি, এন হিচাপত লিখিব পাৰোঁ। তো এন ইকুৱেল টু -150, তো এ এনৰ ফৰ্মুলা আমি জানো, তো এ এনৰ ফৰ্মুলাটো আমি বহাই দিছোঁ ইয়াতে। তো কি হ'ব, এ প্লাছ এন -1 ইনটু কি আছিলে, ডি আছিলে, ইকুৱেল টু কিমান আছে, -150, তো লিখিছোঁ। এতিয়া হ'ল ইয়াতে এ মান আমি জানো কিমান, 11, প্লাছ এন -1, ইয়াতে ডি ভেলু আমি জানো জাষ্ট পাইছোঁ -3, ইকুৱেল টু আছে -150। তো ইয়াতে এন -1 ইনটু -3 আছে, তো জি আছে পুট কৰি দিছোঁ, লিখি দিছোঁ ইয়াতে। তাৰপিছত -150, আৰু ইয়াতে +11 আছে, তো যেতিয়া আমি চাইড চেঞ্জ কৰি দিম কি হ'ব, -11 হৈ যাব। তো ইয়াতে এন -1 ইনটু কি আছে, -3, তো -150 -11 কিমান হ'ব, -161। তেতিয়া আমি লিখিছোঁ এন -1 ইকুৱেল টু কি হ'ব, ইয়াতে -161, ইয়াতে -3 পূৰণ হিচাপে আছে, তো ইয়াত আহিলে কি হ'ব, হৰণ হৈ যাব। তো ইয়াৰ মাইনাছ, ইয়াৰ মাইনাছ কেঞ্চেল হৈ যাব, তো আমি ডাইৰেক্ট পাই যাম কিমান, 161/3 পাইছোঁ। এতিয়া ইয়াতে এন লিখিছোঁ মই, এই -1 মই চাইড চেঞ্জ কৰি দিম, তো চাইড চেঞ্জ কৰিলে কি হ'ব, ইয়াতে 1 এটা আহি যাব, ঠিক আছে? তো -1 চাইড চেঞ্জ কৰিলে +1 আহি যাব। এতিয়া হ'ল আমি ইয়াতে এলচিএম কৰিম, তো 3 আৰু ইয়াতে তলত একো নাই মানে 1 এটা আছে, তো 3 আৰু 1 এলচিএম কিমান হ'ব, 3 হ'ব। তো 3 ভিতৰত এবাৰ যাব, তো 1 লগত 161 পূৰণ কৰিলে 161 হ'ব, 1 3 ভিতৰত 3 বাৰ যাব, তো 3 লগত 1 পূৰণ কৰিলে 3 হ'ব। তো দিছ ইমপ্লাইজ আমি পাম এন ইকুৱেল টু 161+3 কিমান হ'ব, 164/3 পাম। তো এতিয়া কুৱেশ্যনত ওলাব দিছে এই যে -150 আছে, এইটো এপি টুৰ কিবা পদ হ'ব পাৰে নেকি, এইটো ওলাব দিছে। আমি পাইছোঁ এনৰ ভেলু ইমান, তো এন মানে কি, পদৰ সংখ্যা বুজাব। তো পদৰ সংখ্যা এনেকৈ হ'ব পাৰে নেকি, আমি ক'ব পাৰিম নেকি যে এইটো এইটো 1 নম্বৰ, এইটো 2 নম্বৰ, এইটো 3 নম্বৰ, এইটো আমি ক'ব পাৰিম যে এইটো -15/2 নম্বৰ পদ, এনেকৈ আমি ক'ব পাৰিম নেকি, বা ডাইৰেক্ট 15/2 নম্বৰ পদ, এনেকৈ আমি ক'ব নোৱাৰোঁ। যেনেকৈ ইয়াতে 164/3 আছে, দেট মিনছ এইটো বুজাব কি, এইটো 164/3 পদ, তো এনেকৈ আমি ক'ব নোৱাৰোঁ, এনেকৈ আমি কাউণ্ট কৰিব নোৱাৰোঁ। গতিকে কি হ'ব, ই হ'ব নোৱাৰে, ই অসম্ভৱ হ'ব, কিয়নো এনেকৈ ক'ব নোৱাৰোঁ যে 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ, 4 নম্বৰ, 5 নম্বৰ, এনেকৈ আমি কাউণ্ট কৰিব নোৱাৰোঁ। সেইকাৰণে কি হ'ব, ই অসম্ভৱ হ'ব। তো লিখিব লাগিব দেয়াৰফৰ -150 এই এপিটোৰ কোনো পদ হ'ব নোৱাৰে। কি হ'ব নোৱাৰে, কিয়নো পদ আমি এনেকৈ কাউণ্ট কৰিব নোৱাৰোঁ, সেইকাৰণে কি হ'ব, এই এপিটো হ'ব নোৱাৰে, এপিটোৰ কোনো পদ হ'ব নোৱাৰে কোনটো, -150, ঠিক আছে? এতিয়া নেক্সট কুৱেশ্যন চোৱা কি দি আছে। দিয়া আছে ফাইণ্ড দ্য 31st টাৰ্ম অফ এন এপি হোজ 11 টাৰ্ম ইজ 38 এণ্ড 16 টাৰ্ম ইজ 73। তাৰমানে হ'ল যে এটা এপি আছে, এই এপিটোৰ কিমানতম পদ ওলাব দিছে, 31তম পদ ওলাব দিছে। দেট মিনছ আমাক ওলাব লাগে, আমাক ওলাব লাগে 31তম পদ, তাৰমানে কি 31ৰ মানটো কিমান, এইটো ওলাব দিছে। দিয়া আছে যাৰ 11 নম্বৰ পদটো হ'ল 38, তাৰমানে A11 ৰ ভেলু দিয়া আছে কিমান, 38, আৰু কি দিয়া আছে 16 টাৰ্ম কিমান, 73। তাৰমানে 16 টাৰ্ম মানে কি, A16 ৰ ভেলু 73 বুলি দিয়া আছে। তাৰমানে হ'ল এটা এপি আছে, এপিটোৰ 31তম পদটো ওলাব দিছে, যাৰ 11তম পদ দিয়া আছে, 16তম পদ দিয়া আছে। তো 11তম পদ কিমান, 38, আৰু 16তম পদ কিমান আছে, 73, তো ওলাবলৈ 31তম পদ।
তেতিয়া আমার যদি ওলাব লাগে 31 নম্বর, তো ইয়ার ফর্মুলা কি হব? ইয়ার ফর্মুলা হব এ প্লাস 30 ডি, জাস্ট ইয়ার পর এক কমাই দিব লাগে, ঠিক আছে? তার মানে হল ইয়াতে এ আর ডি ভ্যালু আমার জানিব লাগে। তো ইয়াতে আছে নে কোথায় এ আর ডি ভ্যালু? তো নাই, দ্যাট মিন্স আমার এইম হল এ আর ডি ভ্যালু ওলো। তো প্রথমত আমি এ আর ডি ভ্যালু ওলাম। তো কেন ওলাম সব আমি এটি ব্রেক করব পার। তো প্রথম লিখা এ 11 ইকুয়াল টু 38, এটা আমি ব্রেক করে দিই, সমান হবে এ প্লাস 10 ডি ইকুয়াল টু 30। জাস্ট এটা ফর্মুলা ব্রেক করেছো, ফর্মুলা কি হব? এ প্লাস জাস্ট এক কমাই দেবো ইয়াতে, দ্যাট মিন্স 10 ডি ইকুয়াল টু 30। তো ইয়াতে এ ভ্যালু নাই, ডি ভ্যালু নাই, আমি একো করব না, এটা এক নম্বর সমীকরণ দি দিই। নেক্সট হোক আরো আগে দিয়ে আছে কিমান, এ 16 দিয়ে আছে, তো এ 16 এর ভ্যালু আছে 73, তো এটা আমি পাতিম এ প্লাস কিমান হবো 15 দি, জাস্ট এক কমাই দিছো ইকুয়াল টু 73। ইয়াতো সেম আমি ইকুয়েশন নম্বর 2 দি দিছো। এতিয়া চোৱা এই দুটা যদি আমি সলভ করো তাহলে আমার কি হব, এ বা ডি যে কোনো একটা ভ্যালু আমি পাই যাব। তো প্রথমে আমি কি করিম চোৱা, ইয়াতে এ আছে ইয়াতে এ আছে, মই যদি দুটা মাইনাস করে দিও এ এ ক্যান্সেল হয়ে যাব, দ্যাট মিন্স ডি ভ্যালুটো আমি পাই যাব। তো আমি কি করিম যে দুইয়ের পৰা একটু মই মাইনাস করে দিম, বা একর পর দুই মাইনাস করে যিকোনো একটা করিলে হল। তো দুই কি আছে, এ প্লাস 15 ডি মাইনাস ইয়াতে কি হব এ প্লাস 10 ডি। ইয়াতে চোৱা দুটা একেলগে আছে, সেইকাৰণে মাইনাস দিয়াৰ আগত, মাইনাস দিয়াৰ পিছত আমি কি দিছো, ব্ৰেকেট দিছো ইকুৱেল টু 73 মাইনাস 38। তো দিছ ইমপ্লাইজ আমি পাম এ প্লাস 15 ডি মাইনাস কি আছে এ, মাইনাস হব প্লাস হব মাইনাস 10 ডি ইকুৱেল টু 73 পৰা যে 38 যায় কিমান হব, 13 পৰা আগলে 5, ইয়াতে 6 পৰা 3 গলে 3, দেট মিন্স 35। তো দিছ ইমপ্লাইজ পাম আমি প্লাস এ মাইনাস এ ক্যান্সেল যাব, ইয়াতে 15 ডি মাইনাস 10 ডি কিমান হব 5 ডি ইকুৱেল টু পাম 35। তো দিছ ইমপ্লাইজ ডি ভ্যালু আমি পাম 35, 5 টি ইয়াতে পূরণ আছে, ইয়াতে আহিলে কি হব হরণ হয়ে যাব। তো 5 কিমান বার যাব, 7 বার যাব, 5 × 7 = 35 বার। তো ডি ভ্যালু পাম আমি 7। এতিয়া চোৱা ইয়াতে যে আমি ডি ভ্যালুটো পাইছো, এই ডি ভ্যালুটো আমি বহাই দিম কিবা এটা সমীকরণ, তেতিয়া আমি কাৰ মান পাই যাম, এর মান পাই যাম, হয়তো 1 বা 2, যেটো সৰু লাগে এটো বহাই দিওঁ, যেটো ইজি লাগে আৰু এটো অলপ ইজি আছে সেইটো আমি বহাই দিম। তো 1 ইমপ্লাইজ বুলি লিখি দিবা প্ৰথমত এ প্লাস 10 ডি ইকুৱেল টু 38। তো দিছ ইমপ্লাইজ এ প্লাস 10 ইনটু ডি ভ্যালু পাইছো কিমান, 7 পাইছো ইকুৱেল টু 38। তো দিছ ইমপ্লাইজ এ ইকুৱেল পাম আমি কিমান 38, ইয়াতে সব প্লাস আছে, যেতিয়া সাইড চেঞ্জ কৰি দিম কি হৈ যাব মাইনাস, আৰু 10 × 7 কিমান 70 হৈ যাব। তো এ ইকুৱেল আমি পাম কিমান, ডাঙৰটো কি আছে 70 আছে, ইয়াৰ আগত মাইনাস চিন আছে, দেট মিনচ আমাৰ মাইনাস দিব লাগিব। এতিয়া 70ৰ পৰা যে 38 মাইনাস কৰোঁ কিমান পাম আমি, 32 পাই যাম। তো এ ভেলু পাই গৈছো মাইনাস 32, ডি ভেলু পাই গৈছো কিমান 7। এতিয়া আমাৰ ওলাব কি দিছে, এ 31 ওলাব দিছে। তো ইয়াতে লিখি আছো মই দেয়াৰফোৰ এ 31 ইকুৱেল আমি কি লিখিব পাৰোঁ, এ প্লাস 30 ডি, জাস্ট এক কমাই দিছো, এ এর ভ্যালু পাইছো জাস্ট মাইনাস 32 প্লাস 30 × ডি ভ্যালু কিমান পাইছো 7 পাইছো, তো পাতি দিয়া 7। তো দিছ ইমপ্লাইজ হবো মাইনাস 32 প্লাস 30 × 7 কিমান হবো 210। তো 210 ৰ পৰা 32 যদি মাইনাস কৰা কিমান হবো, মাইনাস কৰিলে আমি কিমান পাম, ইয়াতে 10ৰ পৰা গ'লে 8, ইয়াতে বাকী আছে কিমান আমাৰ 10ৰ পৰা 3 গ'লে কিমান 7 হ'ব, ইয়াতে বাকী আছে 1, দেট মিনচ মাইনাস 178 হ'ব আমাৰ এনচাৰ, দেট মিনচ এ 31ৰ ভেলু হ'ব কিমান মাইনাস 178, ঠিক আছে? তো একদম ইজি, জাষ্ট এই দুটাৰ মান মানে এই দুটা আমি ভাঙি দিছোঁ, ভাঙি দিয়াৰ পিছত যে চল্ভ কৰিছোঁ, চল্ভ কৰাৰ পিছত ওলাই দিছোঁ এনচাৰ, ঠিক আছে? তো নেক্সট কুৱেশ্যন চোৱা এতিয়া, দেয়া আছে এন এ পি কনচিষ্ট অফ 50 টাৰ্মছ of which third term is 12 and last term is 106, to find 29 term. তার মানে হল কি দিয়ে আছে কোয়েশ্চন, ভালো আছো দেয়া আছে এটা এপি আছে, এই এপি টু টোটেল 50 টা পদ আছে, এটা এপি আছে, এই এপি টু টোটেল কিমান টা পদ আছে 50 টা পদ। তো 50 টা পদ মানে কি, ধরি লো এনেকা 1 2 3 4, ইয়াতে কিমান টা ধরি লো, ইয়াতে 7 আছে, ধরি লো এটা এপি, তো এই এপি টু কিমান টা পদ আছে 1 2 3 4, দ্যাট মিন 4 টা পদ আছে টোটাল। তো ইয়াতো সেম, এটা এপি আছে, এপি টু টোটাল কিমান টা পদ 50 টা পদ আছে। এতে দিয়া আছে হুইচ থার্ড টার্ম ইজ 12
and last term is 106. Tamane at AP 12 pt ra pad ase jar 3 number pad to kiman ase 12 bole diya ase 3 number pad mane ki a3 kiman diya ase 12 diya ase aru last term mane ki bujabo yate eta last term mane kiman 50 number pad te bujabo ki ono question diya ase 12 pt ra pad ase thik ase 12 kiman ta pad ase 50 ra pad ase tente last term pad kiman 50 number pad hobo jane kai yate ma kisu टोटल साइड ऑफ पद ठीक है তেতিয়া মই যদি কৈ যাতে যে লাস্টৰ পদটো কিমান তো লাস্টৰ পদটো কিমান আছে 7 আছে তেতিয়া সাইনৰ পদটো কিমান 7 এটো ইয়া তো টোটেল ইয়াতে 50 টা পদ আছে দ্যাট মিন্স লাস্টৰ পদটো কি বুজাব 50 টা পদ বুজাব মিন্স এ 50 ৰ ভ্যালু কোৱেশ্চনত দিয়া আছে কিমান 106 দিয়া আছে তেতিয়া আমি উলাব দিছে কি 29 টা দ্যাট মিন্স 29 নম্বৰ যেটো পদ আছে এটো উলাব তাৰ মানে কি কি দিয়া আছে প্ৰথমে লিখি লোৱা ইয়াৰ আমাৰ কোৱেশ্চনত দিয়া আছে तीन नंबर पद माने कि ए थ्री के माने से 12 से दिया से तीन नंबर पद तो 12 नेक्स्ट से कि मान लास्टर पद माने कि मान हो ए 50 बुझाबो ए 50 इक्वल टू कि मान 106 क्यों टोटल 50 टा पद से बोला बोले है कि 29 तम पद दैट मींस ए 29 और वैल्यू कि मान हो एटा हमर क्वेश्चन बोला बोले से ठीक है सर तो जो हमें कहना है तो सेम आगन ने सीना आगो क्वेश्चन जने करिसलो हम जे दुटा पद दिया आसीले কিবা এটা পদ আমার উলাব লাগে তো এক্স্যাক্টলি সেম কোয়েশ্চন এটো তো চাই লো প্রথম এ থ্রি ইকুয়াল টু মান আছে 12 আছে তো এ থ্রি আমি কি লিখব পারো এ প্লাস টুয়াইস ডি ইকুয়াল টু মান 12 হোক ইকুয়েশন নাম্বার দি দিয়া 1 ঠিক আছে নেক্সট আর এটা দিয়া আছে কি মান এ 50 ইকুয়াল টু 106 আছে তো এ 50 ফর্মুলা কি হবে এ প্লাস 49 ডি ইকুয়াল টু 106 জাস্ট ফর্মুলা প্রয়োগ করেছে ইকুয়েশন নাম্বার দি দিয়া 2 এতিয়া এই দুটা আমি সলভ কৰিব লাগিব আমি ইয়াতে সব দেখিছো এ সেম আছে দ্যাট মিন যে কোনটা মাইনাস কৰি দিয়া মই 2 ৰ পৰা 1 টো মাইনাস কৰি আছো তো 2 কি আছে এ প্লাস 49 ডি মাইনাস কি হ'ব ইয়াতে এ প্লাস 2 ডি ইয়াতে আছে তো ইকুৱেল কি আছে ইয়াতে 106 পাতিছো মাইনাস ইয়াতে কি আছে 12 তো দিস ইমপ্লাইজ আমি পাম এ প্লাস 49 ডি মাইনাস এ মাইনাস হ'ব প্লাস হ'ব মাইনাস 2 ডি इक्वल टू 106 माइनस 12 तो कितना हो गया थे 96 हो जाओ तो यहाँ पे प्लस है माइनस है कैंसिल 49 माइनस 2 दैट मींस कितना हो 47 और लोगों तो ऐसे दिए से इक्वल कितना 96 तो दिस इंप्लाइज दी में लोग में पाम 96 यहाँ पे 47 पूरा नहीं सब ऐसे यहाँ पे ये लोग होरा ना हो तो 47 दो गुना कितना हो चलिए 96 ना हो ना 106 माइनस 12 कितना हो 94 हो जाओगे सर ठीक है सर दैट मींस यहां पे हो 94 तो ये तो हो 94 तो 94 कितना बार जाओ दो बार जाओ 47 हो जाओ दैट मींस डी वैल्यू में पाई गई है कितना 2 पाई है तो ये डी वैल्यू तो हमें बहाय दें जी कोने तो हमें कहा सपोज एक और बहाय आसे तो लिखिबा 1 इंप्लाइज a प्लस 2 डी इक्वल कितना है 12 है तो दिस इंप्लाइज ए प्लस 2 इनटू डी वैल्यू कितना 2 पाइसो इक्वल टू 12 तो दिस इंप्लाइज पाम ए इक्वल टू 12 एट प्लस साइड चेंज करके माइनस हो दैट मींस 2 इनटू 2 कितना हो जाबो 4 हो जाबो तो दिस इंप्लाइज ए इक्वल टू पाम 12 माइनस 4 कितना हो 8 हो एते हम उलाव दे से कितना 29 तम पद 29 तम पद माने की ए 29 तो ए 29 माने की हो ए प्लस 27 सॉरी 28 डी हो जाबो जस्ट एक कमा दे बोले यार पर तो दिस इंप्लाइज हो ए ए माने कि मान पैसो 8 पैसो वहां जे 8 प्लस 28 इनटू डी वैल्यू कि मान पैसो डी वैल्यू पैसो कि मान 2 पैसो तो दिस इंप्लाइज हो 8 प्लस 28 इनटू 2 कि मान हो 56 तो 18 प्लस 56 कि मान हो जो करे ले 64 तो हो माइनस तो ए 29 और वैल्यू हो मान 64 ठीक है सर